এয়া হৈছে মোৰ মানুহজন আৰু তাই হৈছে ভতিজী এইজনী কোন চিনি পাইছেনে হয় এইজনী ময়ে আমি এটা মিছনলৈ ওলালোঁ মিছনটো হৈছে আমি আজি আম চুৰ কৰি খাম বলকচোন বলক মিছনটো ছাকচেছ কৰিব পাৰোঁনে নোৱাৰোঁ চাওঁ ঐ এইফালে আমি মহেন্দ্ৰ ঘৰ যাম মহেন্দ্ৰ ঘৰত ধুনীয়া আলুডাল পকাম আছে পুৰা উঠি যাম কি ক দূৰৰ পৰাই আমৰ গছকেইডাল আমি চাই ললোঁ আৰু লগতে প্লেনিং কৰিলোঁ যে আমকেইটা আমি কেনেকৈ চুৰ কৰিম প্ৰথমে ভতিজাজনীক সোমোৱাই দিছোঁ কেম্পাছত কোনোবা আছে নেকি তাই ক'লে কোনো নাই আহি যোৱা আহি যোৱা আৰু আমি লগে লগে তিনিওটাই মনে মনে গৈ গৈ আমৰ গছৰ তল পালোঁগৈ দেখিয়ে মই ৰখিব পৰা নাই নহয় মই গছত উঠিবই লৈছিলোঁ মানুহজনেহে ৰখালে মোক পাহৰিয়ে গৈছিলোঁ মই যে গছত উঠিব নাজানো তাৰপিছত মানুহজনে এনেকৈ বান্দৰৰ নিচিনাকৈ লপলপাই গছডালৰ ওপৰলৈ উঠি গ'ল ভাই আৰু গছডালত ইমানেই আমৰলি পৰুৱা আছিলে তাক যি আমৰলি পৰুৱাই কামুৰিছে নহয় কিন্তু সেইবোৰক সি একেবাৰে পাত্তা দিয়া নাই তাৰ চকু খালি আমত আৰু আমাৰো এটাই কথা আম খাম বুলি ভাবিছোঁ যদি আজি যেনেকৈ হ'লেও আম খাম এটা এটাকৈ সি আম দিছে যি ফূৰ্তি লাগিছিল নাই এটা দুটা আমেৰে নহ'ব সেইবুলি নিজে ফৰ্বত এটা লৈ মই ফৰ্বতীয়াই দিলোঁ নহয় একেলগে এগালমান সৰাই দিলোঁ জানেনে জীৱনত এয়াই প্ৰথম এগালমান আম সৰুৱাব পাৰি আমাৰ যি ফূৰ্তি লাগিছে অ' কিন্তু এয়া কি মালিক আহিছে আমাক খেদি মই মানুহজনক মাতিছোঁহে মাতিছোঁ সিটো প্ৰথমে গমেই পোৱা নাছিল মালিকে খেদি অহা দেখি আমি তিনিও যি তৰা নৰা ছিঙি দৌৰিছোঁ নহয় মোৰ মানুহজন আধা ৰাস্তাত পৰি গ'ল কিন্তু তথাপিও সি আমকেইটা এৰি দিয়া নাই ভগৱান ভাগৰে জিগৰে আমি কিবাকৈ পলাই শাৰী বাচি আহিছোঁ আৰু শেষত আমি জিকি গ'লোঁ জানেনে আমাৰ মিছন ছাকচেছ এতিয়া আমি ধুনীয়াকৈ আম খাই লওঁ দেই প্ৰথমে মানুহজনে কলপাতখন কাটি আনি ধুনীয়াকৈ ধুই ল'লে কলপাতত আম খোৱাৰ মজাই বেলেগ নহয়নে তাৰপিছত মই আৰু ভতিজাজনী মিলি পেলাই আমখিনি ধুনীয়াকৈ কাটিলোঁ আৰু আমখিনি কাটি থকাৰ পৰাই মোৰ মানুহজনে শান্তি দিয়া নাই নহয় তাক কেৱল খাবলৈ লাগে সেয়া চাওকচোন অকলে অকলে খাই আছে মই বোলো নহ'ব মোকো অকণমান দিয়া আৰু এইফালে ভতিজাজনীয়ে ভোট জলকীয়ালৈ পূৰা এক্সপ্ৰেশ্যন ফালি আছে ময়ো অলপ অভাৰ এক্টিং কৰি দিলোঁ তাৰপিছত মানুহজনে ইয়াক ভোট জলকীয়া কাটি আছে এই গৰমত ভোট জলকীয়া খাই আমাৰ হাগনি নহ'লেই হ'ল আৰু পায় ধুনীয়াকৈ মই অকণমান ওপৰত খাৰ দি দিলোঁ নিমখ দি দিলোঁ ভোট জলকীয়া দি দিলোঁ ৰখিব পৰা নাই ময়ো মুখলৈ পানী আহি আছে জানেনে কেতিয়া খাবলৈ পাম কেতিয়া খাবলৈ পাম মাজে মাজে দুয়োটাই নেদেখাকৈ অকণমান অকণমান চুৰ কৰি খাইছোঁ আৰু শেষত তিনিওৱে একেলগে জুতি ল'লোঁ আমৰ কি তৃপ্তি তাতে চুৰ কৰি অনা আম খাইটো আৰু বেছি ভাল লাগে আপোনালোকৰো যদি এনেকুৱা কিবা অভিজ্ঞতা আছে কমেণ্টত জনাবচোন দেই